जिंदाबाद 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 सो गाइज वेलकम बैक टू अनदर फ्रेश न्यू व्लॉग। सो आज एक खूब एक्साइटिंग व्लॉग बनाबले गईस और मैं खूब बेसि एक्साइटेड होइसु कारण आज आमार सकलोरे गौरव लवलीना बा लवनिया बरगोहाई तेओ निजर होम टाउन माने बरपथारले आही आसे। सो तेओ असलते फ्लाइट डिमापुर लगे आसले और डिमापुर बाबा तेओ दिया देवपानी थानले आइसे आन देवपानी थाना पा सरुपथार हो बरपथारले जाबो आरु तेओक माने आदरणी जनाबले देवपानी दलंगर पा बरपथारलेके बाइक रैली करा हबो। सो आमी उता ताले जाम माने देवपानी दलंगर ताले जाम। सो आज जी हय गुटेखिनि ए टू जेड देखाबले आपनक चेष्टा करिम। सो साइ राव भिडियोटो देखिले किमान धुनिया के आदरा होइसे लवलीना बा आरो इतिया आमी बरपथारले गइ आसु। बरपथार सम्बर्धना अनुष्ठान आसे लवलीना बा आरो आगे आगे गइ आसे आमार पुरा भि होइ गसे एक्चुअली एखने आगले जाबो पोआ नै। सो फाइनली आम इतना बरपथार आई पाल और इतना बरपथार हायर सेकेंडरी फील्ड सम्बर्धना अनुष्ठान आयोजन कर सकोए चिंरी से लवलीना बरगोहाँ आमार गौरव तैयार कैसे ना गुजबाम्स आई गई है हाँ एकदम चालिया लगे सके। सो इतना इतना सम्बर्धना अनुष्ठान आए सो ये देखा चेस्ा करो चाय জ্যোতিপ্রসাদে এটা কথা কৈছিল গাঁলিয়া বাটেরে দুইটার ঘাটে বিশ্বসভা হয়ে যাও। আজি লাভলীনাই প্রমাণ করে দেখাইছে হয় না আজি আমার লাভলীনা তত উপস্থিত হয়েছে টকিওলে সে আজি আসল সপন লাভলীনায় বিষবত পরিণত করেছে খেলার জড়িয়ে আমার লাভলীনায় দেখাই দিছে যে আসলে মানুষের দৃঢ়তা থাকলে মানুষের মনত দৃঢ়তা থাকে নাকি একাগ্রতা থাকে তেতিয়া দরিদ্রতা কিন্তু বাধা নহয়
আজি লাভ নিনা নতুন প্ৰজন্মৰ মই ভাবো যে আৰু অকল প্ৰতি লাভ নিনা আমি সকলোৱে মূৰৰ চুলি চিঙি আশীৰ্বাদ দিছোঁ যে তুমি আগুৱাই যোৱা আৰু আগুৱাই যোৱা। ভাষাই নাই আৰু কেনেকৈ কি কওঁ, কাৰণ কেতিয়াও ভবা নাছিলোঁ এনেকুৱা এটা পৰিৱেশ মই দেখি পাম বুলি। আৰু আজি মোৰ নিজৰ সপোনৰ নিচিনা লাগি আছে, সকলোবোৰ সঁচাই নি মিছাই এনেকুৱা লাগি আছে। মই যোনদিনাখন মেডেল লাগিলে সেইদিনাখনত মোৰ অকল অলিম্পিকৰ গ'ল্ড মেডেলটোৰ ওপৰতে আশা আছিলে যে মই কেনেকৈ আমাৰ দেশৰ কাৰণে গ'ল্ড মেডেলটো লৈ আহোঁ। কিন্তু মই ব্ৰঞ্জ মেডেল লৈ আহিলোঁ, কিন্তু মই কেতিয়াও ভবা নাছিলোঁ যে আমাৰ অসমৰ মানুহে মোৰ কাৰণে এনেদৰে, আমাৰ অসমখনৰ কাৰণে এনেদৰে ওলাই আহিব। মই বুজি পাইছোঁ যে আমাৰ অসমৰ নামটোৰ কাৰণে আমাৰ মানুহৰ মনত কিমান দেশ প্ৰেম আছে যে আমাৰ অসমৰ নামটো আহিবৰ কাৰণেই সকলো ওলাই আহিছে। মোৰ জীৱনৰ এতিয়া এটাই লক্ষ্য হ'ব যে মই নিজেও আৰু ভাল আগলৈ কৰিব পাৰোঁ, যাতে পেৰিছ অলিম্পিকত মই গ'ল্ড মেডেল লৈ আহিব পাৰোঁ, আৰু যাতে আমাৰ সৰু ল'ৰা ছোৱালীখিনিক মই যাতে আৰু আগবঢ়াই আনিব পাৰোঁ মোৰ লগতে। উঠি অহা যি প্ৰজন্ম, উঠি অহা এই প্ৰজন্মক কেনেধৰণে আগবঢ়াই নিব, মোৰ এইটোৱে প্ৰচেষ্টা থাকিব যে মোৰ নিজৰো যিটো লক্ষ্য আছে পেৰিছ অলিম্পিকৰ কাৰণে, পেৰিছ অলিম্পিকৰ পাছত মই এতিয়াৰ পৰাই চেষ্টা কৰিম যাতে আমাৰ যোনখিনি নৱপ্ৰজন্ম তেওঁলোকক যাতে মই আগবঢ়াই দিব পাৰোঁ, তেওঁলোকক যাতে মই আৰু এনকাৰেজ কৰিব পাৰোঁ। কাৰণ ময়ো একেটা জেগাৰ পৰাই আহিছোঁ, সেইখন গাঁৱৰ পৰাই আহিছোঁ, তেনেহ'লে সকলোৱে পাৰিব, প্ৰত্যেকখন ঘৰৰ ল'ৰা ছোৱালীয়ে পাৰিব। আমাৰ সকলোতকৈ ডাঙৰ কথাটো যে আমাৰ অসমৰ নাম হ'ব আৰু নিজৰ লাইফটো বনিব। তো মই সকলোকে সৰু ল'ৰা ছোৱালীখিনিক মই আগবঢ়াই দিবৰ কাৰণে চেষ্টা কৰিম, মই যিমান পাৰিম সৰু ল'ৰা ছোৱালীখিনিক লগ কৰি আৰু তেওঁলোকক যাতে মই মটিভেট কৰিম, যাতে তেওঁলোকৰ সপোন এটা ৰচিবৰ কাৰণে আৰু যাতে আমাৰ অসমৰ নাম উজ্বলাবৰ কাৰণে।